বন্ধুবান্ধৱীসকল, বহুদিন হৈছে আপোনালোকৰ মাজলৈ মই ফাৰ্মিঙৰ ভিডিঅ'বোৰ মই এই চেনেলটোত বনোৱাই নাই। ভাবিলোঁ আজি এটা সৰুকৈ ভিডিঅ' বনাওঁ, একেবাৰে সৰুকৈ। আৰু আপোনালোকক মই আজি মুৰ্গী পোৱালিখিনি দেখাইছোঁ। মোৰ যিখিনি মুৰ্গী পোৱালি, এইখিনি আজি প্ৰায় 12 দিন হৈছে বয়স, উৰিব পৰা হৈছে আপোনালোকে চাই পোৱালিখিনি। এইখিনি মই ভেকচিন কৰি ৰাখিছোঁ সুন্দৰকৈ, কিন্তু এইখিনি মই মানে কি বিক্ৰীহে কৰিম এইখিনি বিক্ৰীৰ বাবে। কিন্তু মানে কি মোৰ ফাৰ্মখন যিখন আছিলে সেই ফাৰ্মখন মানে এতিয়া বৰ্তমান মই ভাগিলোঁ। ভাগি পেলাই এতিয়া ভাবিছোঁ অকণমান মানে ডাঙৰকৈ বনাম। ডাঙৰ মানে কি অকণমান উন্নত মানে পকাৰে বনাম বুলি ভাবিছোঁ, এনেধৰণে ইটা দি পেলাই। গতিকে কামখিনি আধৰুৱা হৈ আছে, সেইকাৰণে মানে বৰ্তমান মই ডাঙৰ ৰখা নাই। এইবিলাকত পোৱালি ষ্টক কৰি ৰাখিছোঁ আৰু প্ৰায় 300মান মুৰ্গী পোৱালি উঠাইছিলোঁ। সেই মুৰ্গী পোৱালিখিনি অলৰেডি বিক্ৰী হৈ গ'ল আৰু এইখিনি বৰ্তমান আছে, এইখিনি শেহতীয়াকৈ ওলোৱাখিনি। এইখিনি পোৱালি বিক্ৰী কৰিবৰ কাৰণে ৰাখিছোঁ। এজন ভাইটিয়ে কথা পাতি আছে মোৰ লগত, তেওঁ আহি চাবহি। আৰু আপোনালোকে চাইজটো হওক, চাওক পোৱালিখিনি যথেষ্ট ডাঙৰ হৈছে, উৰিব পৰা হৈছে, ইয়াতে উৰিয়ে আৰু মাজে মাজে ধুনীয়াকৈ। আৰু মানে কি কিছুমান সৰু হৈ আছে, পোৱালিখিনি ভেকচিন কৰা হৈ গ'ল। দিনৰ ভাগত মই বিশেষকৈ এনেধৰণে আপোনালোকে চাওক ভালকৈ, দিনৰ ভাগত বৰ্তমান মই এনেধৰণে ৰাখিছোঁ। কিন্তু দিনৰ ভাগত এই ঠাইটুকুৰাত অকণমান ৰ'দ পৰে, সেই গতিকে ৰ'দতে উলিয়াই ৰাখিছোঁ। আৰু যদিহে মানে ধৰক ৰ'দটো নিদিয়ে তেনেহ'লে মই লাইটৰ ব্যৱস্থা কৰি ওপৰত এইখন যে বস্তাখন আপোনালোকে দেখিছে, এই বস্তাখনৰ ওপৰত মানে আধা অংশ ঢাকি থৈ দিওঁ যাতে হিটটো ওপৰলৈ আহিব নোৱাৰে, তেনেধৰণে কৰি ৰাখোঁ। আপোনালোকে হয়তো নিশ্চয় সকলোৱে জানে। আৰু আজি মই ভিডিঅ'টো এইটো কাৰণে বনাইছোঁ কাৰণ বহুত দিন ভিডিঅ' বনোৱা নাই। বহুত লোকে আচলতে কমেণ্টো কৰি আছে, দাদা আপুনি ভিডিঅ' নিদিয়াই হ'ল, আৰু ফেচবুক মেছেঞ্জাৰটো তেওঁলোকে মেছেজ কৰি আছে। কিন্তু মই ব্যৱসায়টো বাদ দিয়া নাই, হয়তো বহুত লোকে ভাবিব পাৰে ব্যৱসায়টো মই বাদ দিছোঁ বুলি, কিন্তু ব্যৱসায়টো বাদ দিয়া নাই, কৰি আছোঁ। গতিকে মানে তথাপিও এটা ভিডিঅ' বনাইছোঁ আৰু আগলৈ মই এনেধৰণৰ ভিডিঅ'বোৰ বনাই যাম, যিহেতু মোৰ ফাৰ্মৰ কামখিনি শেষ কৰাৰ পাছত মই এনেধৰণৰ ভিডিঅ'বোৰ আপডেট দিবৰ কাৰণে চেষ্টা কৰি থাকিম, যিহেতু মই এই ব্যৱসায়টোৰ লগতে জড়িত হৈ আছোঁ। আৰু বন্ধুবান্ধৱীসকল, যেতিয়া মোৰ ফাৰ্মৰ কামবিলাকত কমপ্লিট হ'ব, যেতিয়া মই পোৱালিবিলাকত ষ্টক কৰিম বা ডাঙৰ কৰিম, গোটেইবিলাকত ভিডিঅ' আপডেট মই আপোনালোকৰ মাজলৈ আগবঢ়াই থাকিম। আৰু যিসকল লোকে আচলতে মোৰ এই চেনেলটো জড়িত হৈ আছে তেখেতলোকক আচলতে ধন্যবাদ দিছোঁ। আৰু যিসকল লোকে নতুনকৈ এতিয়া বৰ্তমান এই ভিডিঅ'টো চাই আছে বা নতুনকৈ তেওঁলোকে মোৰ চেনেলটোৰ লগত জড়িত হৈছে তেখেতলোককো আচলতে ধন্যবাদ থাকিল। আৰু মই আগলৈ এনেধৰণৰ ভিডিঅ'বোৰ বনাই গৈ থাকিম। লগতে মানে কিছুমান দিন মই কিছুমান অসুবিধাৰ কাৰণে মানে ধৰক মই ভিডিঅ'বোৰ দিব পৰা নাছিলোঁ, কিন্তু ব্যৱসায়টো মই আৰম্ভ মানে কি ৰানিঙতে আছে, ব্যৱসায়টো বন্ধ হোৱা নাই। আৰু এইফালে আপোনালোকে পোৱালিবিলাক দেখিব পাইছে, এইবিলাকত দেখিছে উৰিব কৰি এইটো পোৱালি উৰিবলৈ ওপৰত আছে এনেধৰণৰ, মানে 10-12 দিনৰ পিছতে সিহঁতে ষ্ট্ৰং হৈ আহে আৰু মই ভিটামিনবিলাকো খুৱাই আছোঁ ধুনীয়াকৈ। আৰু পিছটা দানাটো সিহঁতক এতিয়া বৰ্তমান খুৱাই আছে। কিন্তু এতিয়া মই আজি কেইটামান চাউল দি চাইছিলোঁ, সিহঁতে চাউলকেইটা কিন্তু খাইছে, কিন্তু মই বেছিকৈ দিয়া নাই। এতিয়া সৰুতে চাউলটো দিলে মানে সিহঁতে শৌচটো অলপ টান হয়, গতিকে মানে বহুত কথা আছে, সেইবিলাক কথা মই বিশেষকৈ বেলেগ এটা ভিডিঅ'ত ধুনীয়াকৈ আলোচনা কৰিম আপোনালোকৰ লগত সকলো লগতে। গতিকে এই পোৱালিবিলাকত সৰুৰ পৰা ডাঙৰ কৰা যিবিলাকত পদ্ধতি, সেইবিলাকতৰ ওপৰত মই আগত প্ৰায় 1-2 বছৰ আগত বহুত ভিডিঅ' বনাইছোঁ, হাঁহৰ হওক বা মুৰ্গী হওক পোৱালি ক্ষেত্ৰত। যিহেতু এতিয়া আকৌ বনাম নতুনকৈ যিসকল লোকে মোৰ লগত মোৰ চেনেলটোৰ লগত জড়িত হৈ আছে তেখেতসকলেও যাতে ধুনীয়াকৈ জানিব পাৰে বা শিকিব পাৰে। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে যদি অধিক কিছু জানিব বিচাৰে তেনেহ'লে মোৰ এই চেনেলটোৰ লগত জড়িত থাকি আপুনি কমেণ্ট কৰিব পাৰে, বা ডেছক্ৰিপশ্যনত মই ফেচবুক লিংকটো মই দি থৈ দিছোঁ। গতিকে সেই লিংকত যে আপোনালোকে মোক মেছেজ কৰিব পাৰিব বা কথা পাতিব পাৰিব, ফোন কৰিব পাৰিব। কিন্তু মানে কি বহুত লোকে মোৰ ফোনৰ নম্বৰটো বিচাৰি আছে, মোৰ এটাই নম্বৰ হয়, সেই নম্বৰটো মানে মই আৰু মোৰ মেছেজে দুয়োটাই চলাই থাকোঁ। গতিকে সেই নম্বৰটো আচলতে মই বিশেষকৈ ৰাজহুৱা কৰা নাই, সেইকাৰণে সকলোৱে হয়তো বেয়া পাই আছে নম্বৰটো নিদিয়াৰ কাৰণে। গতিকে যিসকল লোকে কথা পাতিব বিচাৰে বা লগ কৰিম বুলি ভাবে তেখেতলোকে ফেচবুকত গৈ তেওঁলোকে মোৰ লগত কথা পাতিব পাৰিব, মেছেজ কৰিব পাৰিব বা কল কৰিব পাৰিব, সেইটো কৰোঁ। আৰু মই যেতিয়া এটা বেলেগ এটা নম্বৰ উলিয়াম তেতিয়া মই আপোনালোকৰ মাজলৈ সেই নম্বৰটো ৰাজহুৱা কৰিবৰ কাৰণে চেষ্টা কৰিম। সেই নম্বৰটো নুলিয়ালৈকে আপোনালোকে যদি কিছু কথা পাতিব বিচাৰে তেনেহ'লে আপোনালোকে ফেচবুক লিংকত গৈ পেলাই ডেছক্ৰিপশ্যনত আপোনালোকে মোৰ লগত কথা পাতিব পাৰিব। আৰু মই ফাৰ্মৰ কামখিনি যেতিয়া কমপ্লিট শেষ হ'ব তেতিয়া মই নিতৌ মানে ৰেগুলাৰ আগৰ নিচিনাকৈ ভিডিঅ' দিবলৈ চেষ্টা কৰিম। আৰু লগতে মোৰ নিজৰ কামখিনি যিখিনি কৰি আছোঁ সেই ভিডিঅ'খিনি আপডেট দিয়াৰ লগতে আৰু মই বেলেগ বেলেগ মানুহে আচলতে কেনেধৰণে ফাৰ্মবিলাকত কৰি আছে, কোনে কেনেকৈ কৰি আছে, কি কি ৰাখিছে, কেনে পদ্ধতিত কৰিছে, তেওঁলোকৰ পদ্ধতি কেনেকুৱা, সেইবিলাকো মই আপোনালোকৰ মাজলৈ আগতো এনেধৰণৰ ভিডিঅ'বোৰ আগবঢ়াই আছিলোঁ। আৰু নতুনকৈ যদি পাৰোঁ তেনেকুৱা ভিডিঅ'বোৰ মই আপোনালোকৰ মাজলৈ আগবঢ়াম। মই নিজৰ ব্যৱসায় যিখিনি কৰি আছোঁ সেইখিনি বাহিৰে মই বেলেগ কিবাকিবি আপোনালোকৰ মাজলৈ ভাল কিবা এটা যদি আগবঢ়াব পাৰোঁ, কিবা এটা বুদ্ধি ভৰসা বা কিবা এটা দেখুৱাব পাৰোঁ, তেনেহ'লে আপোনালোকৰ কাৰণেও ভাল হ'ব আৰু মোৰ কাৰণেও ভাল হ'ব। গতিকে মই সিমানখিনি চেষ্টা কৰি যাম। আৰু আপুনি যদি নতুনকৈ আছে আজি এই ভিডিঅ'টো চাই আছে তেনেহ'লে নিশ্চয়কৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টো এটা লাইক কৰিবলৈ একেবাৰে নাপাহৰিব। আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ।